কেগৰ প্ৰতিবেদনত ফাদিল হল ৰাজ্যৰ বিত্তীয় অস্থিৰতাৰ ছবি। ৰাজ্যৰ 53টা বিভাগে দাখিল কৰা নাই 37,000 কোটিৰ ইউচি। অতি বিপদজনকভাৱে বৃদ্ধি হৈছে ৰাজ্যৰ ঋণৰ পৰিমাণ। ঋণৰ টকাৰে ঋণ পৰিশোধৰ ভয়ংকৰ প্ৰৱণতা বৃদ্ধি। ভাৰতৰ নিয়ন্ত্ৰক আৰু মহাহিচাপ পৰীক্ষকে 2022-23 বৰ্ষৰ ৰাজ্যিক বিত্ত সম্পৰ্কীয় প্ৰতিবেদন দাখিল কৰিছে বিধানসভাত। কেগে দাখিল কৰা প্ৰতিবেদনতেই পোহৰলৈ আহিছে ৰাজ্যৰ বিত্তীয় অস্থিৰতাৰ কিছু ভয়াৱহ ছবি। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বিত্তমন্ত্ৰী অজন্তা নেওগে 2022-23 বৰ্ষৰ বাবে দাখিল কৰা বাজেটখনক কেগে আনৰিয়েলিষ্টিক মানে বাস্তৱসন্মত বাজেট নহয় বুলি উল্লেখ কৰিছে। কেগে আৰু কৈছে 2022-23 বৰ্ষৰ বাজেটখন অভাৰ এষ্টিমেটেড বাজেট। ইয়াৰ কাৰণটোৱেই হৈছে চৰকাৰে বাজেটত ধাৰ্য কৰা ধন আৰু লাভ কৰা ধনৰ মাজত ব্যাপক তফাত। আনহাতে বিগত 5 বছৰত ৰাজহুৱা ঋণৰ পৰিমাণ 140.50% বৃদ্ধি হৈছে। 2018-19 বৰ্ষত 11,754 কোটি টকাৰ ঋণ লোৱা চৰকাৰে 2022-23 বৰ্ষত ঋণ ল'লে 28,270 কোটি টকা। যদি সম্পূৰ্ণকৈ বিশ্লেষণ কৰা হয় তেন্তে দেখা যাব 2022-23 বৰ্ষত ৰাজ্যৰ সামগ্ৰিক ঋণৰ পৰিমাণ হৈছেগৈ 123,214 কোটি। ৰাজ্য চৰকাৰে বিভিন্ন শিতানৰ পৰা গ্ৰহণ কৰা ঋণ সন্দৰ্ভত কেগে প্ৰকাশ কৰিছে এটা অতি গুৰুত্বপূৰ্ণ তথ্য। সেয়া হৈছে 2022-23 বৰ্ষত ৰাজ্য চৰকাৰে লোৱা 28,000 কোটিৰ ঋণৰ 25% পূৰ্বৰ ঋণ পৰিশোধৰ বাবে খৰচ কৰা হৈছে। অৰ্থাৎ 28,000 কোটি টকাৰ 7,300 কোটি টকা ঋণ পৰিশোধৰ নামত খৰচ হৈছে। কেগৰ প্ৰতিবেদনত পোহৰলৈ অহা আনটো বিস্ফোৰক তথ্য হৈছে 53টা বিভাগে দাখিল কৰা নাই 37,991 কোটি টকাৰ ইউটিলাইজেশ্যন চাৰ্টিফিকেট। ৰাজ্য চৰকাৰৰ 53টা বিভাগৰ ভিতৰত স্বাস্থ্য বিভাগে সৰ্বাধিক 9,176 কোটি টকাৰ ইউচি দাখিল কৰিবলৈ বাকী আছে। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে 3,971 কোটি টকাৰ ইউচি আৰু শিক্ষা বিভাগে 3,256 কোটি টকাৰ ইউচি দিবলৈ বাকী আছে। বিত্ত বিভাগে 3,074 কোটি টকাৰ ইউচি দিবলৈ বাকী আছে। ইয়াৰ সমান্তৰালকৈ কেগে প্ৰকাশ কৰিছে যে 75খন অট'নমাছ ডেভেলপমেণ্ট কাউন্সিল আৰু প্ৰ গভৰ্ণমেণ্ট বডীয়ে অডিটৰ বাবে দাখিল নকৰিলে নথি। কেগে প্ৰতিবেদনত উল্লেখ কৰা তথ্যসমূহে প্ৰমাণ কৰে ৰাজ্যৰ বিত্তীয় অৱস্থা কৈ থকাৰ দৰে সুস্থিৰ আৰু স্বচ্ছ হৈ থকা নাই। ইয়াৰ সমান্তৰালকৈ বিজেপিয়ে মাৰ্গদৰ্শক হিচাপে মানি লোৱা দীনদয়াল উপাধ্যায়ৰ নামত থকা দিব্যাংগ পেঞ্চনৰ নামত ব্যাগুম কেলেংকাৰী হোৱাৰ তথ্য ৰাজহুৱা কৰিছে। কেগৰ প্ৰতিবেদনত প্ৰকাশ পোৱা আনটো বিস্ফোৰক তথ্য হ'ল গুৱাহাটীত পানী যোগানৰ নামত পদে পদে সংঘটিত হৈছে কেলেংকাৰী। ভিডিঅ' জাৰ্নেলিষ্ট কিশোৰ হালৈৰ সৈতে প্ৰাঞ্জল বৰাৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।